নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 7 অক্টোবৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। অ'কে, চ' ফাৰ্ষ্ট আৰ্টিকল ইজ এবাউট আমি গম পাইছোঁ যে কালি যিটো ফিজিঅ'লজিৰ বা মেডিকেল ছায়েন্সৰ যিটো নবেল প্ৰাইজ আছে সেইটো ডিক্লেয়াৰ হৈছে। ফাৰ্ষ্ট সেইটোৱে হয়, তাৰপিছত ফিজিক্স আহিব, তাৰপিছত কেমেষ্ট্ৰি আহিব। চ' ইয়াত যিটো ব্ৰেক থ্ৰুৰ কাৰণে নবেল প্ৰাইজ ফৰ ফিজিঅ'লজি 2025 ডিক্লেয়াৰ কৰা গ'ল 3জন চাইণ্টিষ্টক। সেইটো আছিলে যে তেওঁলোকে কি কৰিলে যে পুলিচ টি চেল বা যিটো ৰেগুলেটৰী টি চেল আছে সেইটো তেওঁলোকে ডিছকভাৰ কৰিলে, যিটো কাৰণে কি হৈছে যে আমাৰ যিটো ইমিউনিটি আছে সেই ইমিউনিটিটোৱে কেৱল বাহিৰৰ পৰা অহা যিখিনি বেক্টেৰিয়া আছে তেওঁলোককহে এটেক কৰে, আমাৰ নিজৰ অৰ্গেনখিনিত এটেক নকৰে। বুজি পাইছেনে? যেনেকৈ আমাৰ যিখিনি পুলিচ আছে এই পুলিচখিনিয়ে কেতিয়াও আমাৰ মানুহক এটেক নকৰে। কোনোবা যদি বদমাছ কোনোবা আহে তেতিয়া বাহিৰৰ পৰা অহা মানুহকহে এটেক কৰিব। বুজি পাইছেনে? যে আৰ্মি যেনিবা কথাটো গ'ল বৰ্ডাৰত ৰৈ আছে, এতিয়া যিখিনিয়ে নিজৰ নেটিভ পিপুল নেশ্যনেল পিপুল সেইখিনি চিটিজেনক কেতিয়াও নামাৰে, বাহিৰৰ পৰা অহা ইনফিল্ট্ৰেটৰ্ছখিনিকহে মাৰিব। চ' গতিকে সেই যিটো ৰেগুলেশ্যন আছে সেই ৰেগুলেশ্যনটো আমাৰ উইদিন আমাৰ বডিত কোনে কণ্ট্ৰল কৰি আছে? সেইটো এটা টি চেল এটা আছে, টি মানে থাইৰইড চেল যিখিনি আছে, তাৰপৰা তেওঁলোকে কি হৈছে এইটো এটা আমাৰ ইমিউনিটিটোক চিলেক্টিভ এটেক এটা আমাৰ ৰাখিছে, যে চিলেক্টিভলি আমি যিখিনি বাহিৰৰ পৰা অহা যিখিনি জাৰ্মছ আছে তেওঁলোকক এটেক কৰিব, কিন্তু আমাৰ নিজৰ অৰ্গেনখিনিক এটেক নকৰে। চ' ৰেগুলেটৰী যিখিনি টি চেল আছে সেইখিনিয়ে বহুত ডাঙৰ ৰোল প্লে' কৰি আছে, আৰু সেইখিনি আমাক অটো ইমিউনো ডিজিজ যিখিনি আছে যেনেকৈ আৰ্থৰাইটিছ, এইটো এটা অটো ইমিউনো ডিজিজ হয়। গতিকে তেনেকুৱা ধৰণৰ ডিজিজৰ পৰা আমাক হাত সৰাই আছে। বুজি পাইছেনে? নিজৰ যিখিনি ধৰি লওক ইমিউনিটি ছিষ্টেম আছে, নিজৰ যিটো পুলিচ ছিষ্টেম আছে, নিজৰ যিটো ডিফেন্স ছিষ্টেম আছে, এই নিজৰ ডিফেন্স ছিষ্টেমটোৱে ধৰি লওক বেকফায়াৰ কৰা নাই। চ' এইটো এটা লেণ্ডমাৰ্ক ডিছকভাৰী হয়, আৰু এইটোৰ পৰা আমাৰ যিখিনি অটো ইমিউনো ডিজিজ আছে সেইখিনিক আমি ৰিকভাৰ কৰিব পাৰিম বা ঠিক কৰিব পাৰিম। চ' গতিকে এইটো এটা লেণ্ডমাৰ্ক ডিছকভাৰী হয়। চ' ইন 1990s এইখিনি ধৰি লওক ডিছকভাৰ হৈছিলে। আজিৰ দিনত কি হৈছে, ইয়াৰ বহুলভাৱে এপ্লাইড হৈছে। এপ্লাইড হোৱাৰ পিছত যেতিয়া ইয়াৰ ফল সকলো মানুহে পাইছে তাৰপিছতহে একচুৱেলি নবেল প্ৰাইজটো দিয়া হয়। অ'কে, চ' গতিকে ইয়াত ইমিউনো ছিষ্টেম বেলেঞ্চৰ কথা কৈছে যে দ্য ইমিউনো ছিষ্টেম ইজ এ ডাবল এইজ শ্বৰ্ড হয়। চ' গতিকে ই ডাবল এইজ শ্বৰ্ডৰ নিচিনা কাম কৰে। কেতিয়াবা ইটো বাহিৰৰ মানুহক ঠিক কৰিব বা প্ৰতিৰোধ কৰিব, কিন্তু কেতিয়াবা নিজকে ই কেতিয়াবা হাৰ্ম কৰে। বুজি পাইছেনে? যেনেকৈ জ্বৰ হ'লে আপোনাৰ দুৰ্বল হয় কেতিয়াবা, বুজি পাইছেনে? বা এণ্টিবায়'টিক যেতিয়া আপুনি খায় আপোনাৰ দুৰ্বল লাগে, কেলৈ? কাৰণ কি ই ভাল বেয়া সকলো বেক্টেৰিয়াকে মাৰি দিয়ে। চ' এইটো এটা ডাবল এইজ শ্বৰ্ড হয়। চ' গতিকে ছেল্ফ হাৰ্ম ইফ আনচেক। চ' গতিকে ইয়াক যদি ৰেগুলেট নকৰে তেতিয়াহ'লে ই ছেল্ফ হাৰ্ম কৰিব। চ' কোনে ৰেগুলেট কৰিছে? দ্য ইলুচিটেড দ্য এনফ'ৰ্চ দ্য পেৰিফেৰেল যিটো টলাৰেঞ্চ আছে, এই প্ৰচেছ ৱেৰ দ্য বডি লাৰ্ণ টু ইগন'ৰ দ্য হাৰ্মলেছ ছেল্ফ এণ্টিজেন্স পোষ্ট থাইমাছ ডেভেলপমেণ্ট। চ' গতিকে থাইমাছ যিটো আমাৰ থাইৰইড গ্লেণ্ড আছে তাত একচুৱেলি এইখিনি ডেভেলপ হয়। চ' গতিকে সেইকাৰণে আমি তাৰ নামটো সেইকাৰণে টি ৰাখিছে, টি ফৰ থাইৰইড। অ'কে, চ' গতিকে আইডেণ্টিফাইড এ ৰেয়াৰ টি চেল ছাবটাইপ ডেট ছাপ্ৰেছ ইমিউনো ৰেছপন্স ইন মাইচ প্ৰিভেণ্টিং অটো ইমিউনো ফ্লেয়াৰ্ছ। চ' গতিকে এক্সপেৰিমেণ্টেল এভিডেঞ্চ কি আছিলে এইখিনি আমি দেখিছোঁ। থেৰাপিউটিক ইমপ্লিকেশ্যনছ কি, আজিৰ দিনত সেইটো ক'ত ইউজ হৈছে সেইটো ইম্পৰ্টেণ্ট হয়। কাৰণ কি এটা ব্ৰেক থ্ৰু উলিয়াই নহ'ব, সেই ব্ৰেক থ্ৰুৱেদি ছ'চাইটিত সকলো মানুহকে সহায় কৰিব পাৰিব লাগিব বা সুবিধা কৰি দিব পাৰিব লাগিব বা বেনিফিট কৰিব লাগিব, তেতিয়াহে একচুৱেলি ই নবেল পুৰস্কাৰ পাব। দিছ লেড টু দ্য ফাউণ্ডেশ্যন অফ ট্ৰেক বেছড থেৰাপিজ এনহেঞ্চ দ্য ট্ৰিটমেণ্ট ফৰ দ্য অটো ইমিউনো কণ্ডিশ্যনছ। অটো ইমিউনো কণ্ডিশ্যন, ৰিউমাৰ আৰ্থৰাইটিছ যিটো আমি অলৰেডি ক'লোঁ, টাইপ 1 ডায়েবেটিছ, এইবিলাক হৈছে আমাৰ কি অটো ইমিউনো ডিজিজ। ঠিক তেনেকৈ এটা অৰ্গেন ট্ৰান্সপ্লান্টেশ্যন, যেতিয়া অৰ্গেন ট্ৰান্সপ্লান্টেশ্যন হয়, বাহিৰৰ পৰা যেতিয়া অৰ্গেন এটা আপুনি লগাই দিব, কিডনী এটা যিমান লগালে, এতিয়া সেইটোতো বাহিৰৰ কিডনী হয় ন। চ' গতিকে কি হয়, আমাৰ যিখিনি টি চেল আছে বা আমাৰ যিখিনি মানে ডিফেন্স ছিষ্টেম যিটো আছে, সেই ডিফেন্স ছিষ্টেমটোৱে কি কয়, সেই গোটেই অৰ্গেনটোৰ ওপৰত এটেক কৰি দিয়ে। চ' সেইটো কাৰণেহে একচুৱেলি আজিৰ দিনত অৰ্গান ট্ৰান্সপ্লান্টেশ্যনটো বহুত ক্ষেত্ৰত ধৰি লওক কি হৈছে ক্ৰিটিকেল বা আনচাকচেছফুল হৈছে। কেলৈ? এনেকুৱা নহয় যে বাহিৰৰ পৰা অহা বস্তুটো আমাৰ লগত মেটচ নকৰে, মেটচ কৰে, কিন্তু আমাৰ ইমিউনো ছিষ্টেমটোৱে ভাবে যে এইটো বাহিৰৰ পৰা অহা বস্তু, চ' ইয়াক এটেক কৰিব লাগে। চ' গতিকে বাহিৰৰ পৰা অহা যিটো বা আপুনি লোকৰ পৰা লগোৱা যিটো কিডনী আছিলে, সেই কিডনীটোক আপোনাৰ নিজৰ ডিফেন্স ছিষ্টেমটোৱে ধ্বংস কৰি পেলাব। চ'
গতিকে সেইকাৰণে আপুনি বাহিৰৰ পৰা বস্তুটো লগায়ো লাভ নহ'ব গতিকে এতিয়া এই ব্যৱস্থাপনাটো কেনেকৈ মানে ৰিজল্ভ কৰা যাব ইয়াৰ সলিউশ্যনটো কি ইয়াৰ সলিউশ্যনটো হৈছে যে আমাৰ যিটো অটো ইমিউন বা আমাৰ যিটো ডিফেন্স ছিষ্টেম আছে বা ইমিউনিটি ছিষ্টেম আছে তাক আমি ৰেগুলেট কৰিব লাগিব তাৰ কাৰণে কি ইউজ কৰে যে আজিকালি সাধাৰণ যিখিনি ধৰি লওক ছিষ্টেম আছে এইটো হৈছে যে খুব বেছি ষ্টেৰইড ইউজ কৰে ষ্টেৰইড ইজ এ মানে ইমিউনো ছাপ্ৰেছৰ হয় যেনেকৈ ইনফ্লেমেশ্যন হ'ল ষ্টেৰইড ইউজ কৰিব গতিকে বহুত বেছি ষ্টেৰইড ইউজ কৰে সেইকাৰণে আপুনি দেখিব যে তাৰ কাৰণে বহুত মানুহৰ হৰমনেল চেঞ্জ হয় বা চুলি সৰি যায় কিয় কাৰণ কি ইট ইজ মানে যোনে ষ্টেৰইড এপ্লাই কৰিব তেওঁলোকৰ তেনেকুৱা ধৰণৰ ছাইড ইফেক্ট থাকিব গতিকে এনেকুৱা ধৰণৰ বস্তু আগতে আছিলে এতিয়া আমি কি কৈছোঁ যে এই যিটো নতুন ডিস্কভাৰী হৈছে পলিচ টি চেল তাক আমি ইনজেক্ট কৰিম যাতে ই কি কৰিব পাৰে নিজৰ আমাৰ ইমিউনি ছিষ্টেমটোক ৰেগুলেট কৰিব পাৰে যে এইটো আমাৰ নিজৰ বস্তু হয় বা এইটো আমাৰ বেনিফিচিয়েল বস্তু হয় এইটোক এটেক নকৰিবি গতিকে এইটোক কি কৰিব যে অৰ্গান ট্ৰান্সপ্লান্টেশ্যনটোক ছাকচেছফুল কৰি তুলিব তেতিয়া আমাৰ বহুত লাভ হ'ব কাৰণ কি বহুত মানুহ কি হৈছে যেতিয়া মৰে তেতিয়া তেওঁৰ কিডনি হওক হাৰ্ট হওক এইবিলাক বস্তু ভাল হৈ থাকে কিন্তু বহুত ক্ষেত্ৰত এনেকুৱা জীয়াই থকা মানুহ আছে তেওঁ বহুত পটেনচিয়েল আছে কিন্তু তেওঁ এটা কিডনি বেয়া হৈ গ'ল তেওঁ হাৰ্টখন বেয়া হৈ গ'ল হাৰ্টত ফুটা ওলাইছে গতিকে আমি অৰ্গান ট্ৰান্সপ্লান্ট যদি কৰিব পাৰোঁ ঠিক তেনেকৈ আমি ৰিচেণ্টলি আমি কি দেখিলোঁ যে পিগৰ পৰাও আমাৰ ধৰি লওক ট্ৰান্সপ্লান্টেশ্যন কৰিব পাৰে বুজি পাইছেনে পিগৰ লিভাৰ হওক পিগৰ হাৰ্ট হওক কেলৈ কাৰণ কি বহুত মেটচ কৰে তেনেকুৱা এটা ধৰণৰ আমাৰ কি হৈছে এটা ডিস্কভাৰী ওলাইছিলে গতিকে এই ক্ষেত্ৰত আমাৰ ধৰি লওক UPSC এটা কুৱেশ্যনো সুধিছিলে প্ৰিলিমছত গতিকে এইখিনি ক্ষেত্ৰত আমাৰ এইটো লেণ্ডমাৰ্ক হয় এইটো সেইকাৰণে ডিস্কভাৰীটো যে অৰ্গান ট্ৰান্সপ্লান্ট আমি কৰিব পাৰিম ঠিক তেনেকৈ ৰিময়েডৰ আৰ্থৰাইটিছ বা টাইপ 1 ডায়েবেটিছ গতিকে সেইখিনি কি হ'ব এতিয়া কমিব গতিকে ব্ৰড ইমিউনো ছাপ্ৰেছৰ হয় এইটো গতিকে ইমিউনো ছাপ্ৰেছৰটোক আমি যে ইউজ কৰিব পাৰিম এই ডিস্কভাৰীটোৰ পৰা গতিকে এইটোৱে মেইন ছাবষ্টেণ্টিভ পাৰ্ট হয় অ'কে লেটছ মুভ আহেড Okay, so again, next zero article is about Jaishankar says India's interests are best secured by the strategic autonomy. So again, আমাৰ কি কৰিব লাগিব আমি strategic autonomy ফালে যাব লাগিব তেতিয়া একদম আমাৰ যিটো ধৰি লওক ফৰেন পলিচি আছে বা আমাৰ যিটো নিজৰ ইণ্টাৰেষ্ট আছে ইণ্টাৰেষ্টটো বেষ্ট চুইট হ'ব এইটো আমাৰ লিগেচি হয় এইটো একদম প্ৰথমৰ পৰাই আমাৰ কি হৈছে নেহৰুভিয়ান যিটো ধৰি লওক ডিপ্ল'মেচি আছিলে বা আমি যদি কওঁ নন এলাইনমেণ্ট মুভমেণ্ট আছিলে তেতিয়াৰ পৰা এইটো এনচিঅ'ৰ কৰা গৈছে যে আমি ষ্ট্ৰেটেজিক অটনমিটো ফ'ল' কৰিব লাগিব যাতে আমি সকলোৰ পৰা সকলো ধৰণৰ বস্তু যাতে আমি ল'ব পাৰোঁ ঠিক তেনেকৈ আমি সেইকাৰণে কি কৈছোঁ ছেল্ফ ৰিলায়েণ্টৰ ফালে আমি গৈছোঁ আৰু বা আমি কি কৈছোঁ যে বিশ্ব বন্ধু হ'ব বিচাৰিছোঁ বুজি পাইছেনে বাসুদেৱ কুটুম্বকমটো আমি কি কৈছোঁ পপুলাৰ কৈছোঁ কেলৈ আমি গোটেই জগতখনে আমাৰ ফেমিলি হয় চবৰ লগতে আমাৰ কি হ'ব ভাল ৰিষ্টা আমি বনাব লাগিব তেতিয়া আমাৰ কি হ'ব যে ছাপ্লাই চেইনডাল ডাইভাৰ্চ হ'ব এনচিঅ'ৰ হ'ব ছেল্ফ ৰিলায়েণ্টটো আমি এচিভ কৰিব পাৰিম গতিকে এইটো ক্ষেত্ৰত বহুত ইম্পৰ্টেণ্ট হয় ষ্ট্ৰেটেজিক অটনমি আমি কাৰো তলত নাথাকোঁ বা আমাৰ যিটো ছভাৰেণ্টি আছে বা আমাৰ যিটো ছেল্ফ ইণ্টাৰেষ্ট আছে সেইটো আমাৰ কাৰণে বেষ্ট প্ৰায়ৰিটি হ'ব যিটো আমি অলৰেডি কৰিছোঁ বা বহুতবাৰ আমি সেইটো ক্ষেত্ৰত জোৰ দিছোঁ So the core argument of the article is that India's foreign policy is fundamentally guided by the principle of strategic autonomy. The primary goal is not to solve global problems but to manage international relations for India's national advantage. So গতিকে সেইটোৱে আমাৰ মূল কথা যে এতিয়া ধৰি লওক হামাছ আৰু যেনিবা ইজৰাইলৰ যুদ্ধ হৈ আছে এই যুদ্ধখন সেটেল কৰাটো আমাৰ কাম নহয় বুজি পাইছেনে হয় আমি এই যুদ্ধখনক ক্ৰিটিচাইজ কৰিছোঁ কণ্ডেম কৰিছোঁ তাত হোৱা জিনোচাইডখিনি আমি ক্ৰিটিচাইজ কৰিছোঁ বা অপ'জ কৰিছোঁ যে এইটো হ'ব নালাগে কিন্তু আমাৰ কাম নহয় যে আমি গৈ পেলাই তাত সোমাই পেলাই মেডিয়েট কৰিমগৈ বুজি পাইছেনে আমাৰ কামটো হৈছে যে আমাৰ যিটো ফৰেন পলিচি এইটো বেষ্ট ইণ্টাৰেষ্টটো হৈছে যে আমাৰ যিটো নেশ্যনেল ইণ্টাৰেষ্ট আছে সেই নেশ্যনেল ইণ্টাৰেষ্টটো কেনেকৈ ফুলফিল হ'ব সেইটোহে আমি জোৰ দিব লাগিব এতিয়া ইয়াৰ ক্ষেত্ৰত ধৰি লওক আমি যদি চাওঁ ইজৰাইল হামাছ যুদ্ধখনত ইয়াত আমি পেলেষ্টাইনক একেবাৰে ইগন'ৰ কৰিব নোৱাৰোঁ কাৰণ কি পেলেষ্টাইনত থকা যিখিনি মুছলিম মানুহ আছে তেওঁলোকক যদি আমি বা পেলেষ্টাইন কজটো যদি আমি ছাপোৰ্ট নকৰোঁ তেতিয়াহ'লে আমাৰ যিটো ধৰি লওক আমাৰ দেশত থকা যিখিনি 33% মুছলিমছ আছে তেওঁলোক আপছেট হ'ব বুজি পাইছেনে সেইটো আমাৰ এটা নেশ্যনেল ইণ্টাৰেষ্ট ঠিক তেনেকৈ ইজৰাইলক আমি ডাইৰেক্ট ছাপোৰ্ট আগতে কৰা নাছিলোঁ কেলৈ কাৰণ কি দে বিলিভ অন দ্য টু নেশ্যন থিয়ৰী যিটো ইণ্ডিয়া অপ'জ কৰি আহিছে যে ইণ্ডিয়া পাকিস্তান টু নেশ্যন থিয়ৰী বুজি পাইছেনে যে ইজৰাইলত অকল ইহুদি থাকিব পেলেষ্টাইনত অকল আমাৰ যিখিনি মুছলিম পেলেষ্টাইনী পিপল আছে এইখিনি থাকিব গতিকে টু নেশ্যন থিয়ৰীটো আমি বিলিভ নকৰোঁ আমাৰ টলাৰেঞ্চটো ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে সেইটো আমাৰ নেশ্যনেল ইণ্টাৰেষ্ট ঠিক তেনেকৈ ইজৰাইলকো আমাক দৰকাৰ হ'ব কেলৈ ইজৰাইলৰ পৰা আমি ডিফেন্স
কিছুমান কি কৈছোঁ ইম্পৰ্ট কৰি আছোঁ, যেনেকৈ ধৰি লওক বাৰাক এণ্টি ডিফেন্স বা এণ্টি বেলেষ্টিক মিছাইল, বুজি পাইছেনে, যিটো আমি এয়াৰ ডিফেন্স হিচাপে আমি কাম কৰোঁ। ঠিক তেনেকৈ আমাৰ এগ্ৰিকালচাৰ ক্ষেত্ৰত ড্ৰিপ ইৰিগেশ্যন, ঠিক তেনেকৈ ফাৰ্টিলাইজাৰ যিখিনি স্মাৰ্ট ফাৰ্টিলাইজাৰ আছে এইখিনি বস্তু আমি কি কৈছোঁ ইজৰাইলৰ পৰা শিকিছোঁ। চ' গতিকে both the Israel as well as the Palestine are equally important for us in some various occasions. Contextually তেওঁলোকক বেলেগ বেলেগ ধৰণৰ আমাৰ ইম্পৰ্টেঞ্চ হয়। চ' সেইকাৰণে আমি কি কৈছোঁ যে দুইটাকে আমি ষ্ট্ৰেটেজিক অটনমিটো ফ'ল' কৰি দুইটাকে আমি বেলেঞ্চ ৱেইট কি কৈছোঁ হেণ্ডেল কৰিছোঁ। এইটোৱে হৈছে ইণ্ডিয়াৰ লিগেচি বা ইণ্ডিয়াৰ সেইটো ট্ৰেণ্ড হয়। চ' গতিকে সেইটোকে জয়শংকৰ চাহাবে কৈছে যে সেইটোকে আমি মানে প্ৰমোট কৰিম বা সেইটো আমি ফ'ল' কৰিম। 1971 পৰা আমি সেইটোখিনি বস্তু এমফেচিছ কৰিছোঁ যে নেচেচেৰী চইচ কি আছে টু কাউণ্টাৰ ট্ৰায়েংগুলাৰ থ্ৰেট ফ্ৰম দ্য US, China এণ্ড পাকিস্তান। চ' গতিকে US, China, পাকিস্তানৰ ট্ৰায়েংগুলাৰ থ্ৰেটটো নাইকিয়া কৰিবৰ কাৰণে আমি কি কৈছোঁ ৰাছিয়াৰ ফালে আমি টিল্ট হৈছোঁ তেতিয়া 1971। চ' সেইকাৰণে ৰাছিয়াই যেতিয়া আমাক মানে এক্সুৰেঞ্চ দিছিলে তেতিয়া US যিখিনি শ্বিপ আছিলে সেইখিনি উভতি গৈছিলে। তাৰপিছত আমি ভালকৈ কনচেনট্ৰেট কৰিব পাৰিছিলোঁ অন পাকিস্তান এণ্ড উই হেভ ডিফিটেড দেম ডিচাইচিভলি। গতিকে এম্ব্ৰেচিং দ্য মাল্টি এলাইনমেণ্ট, গতিকে এই যিটো মাল্টি এলাইনমেণ্ট আছে ইয়াতে বাসুদেৱ কুটুম্বকম ফিলচফিটো ধুনীয়াকৈ আহি যায়। চ' সেইকাৰণে আমি ছফ্ট পাৱাৰ ইউজ কৰিছোঁ, ছফ্ট পাৱাৰ কালচাৰ ধৰি লওক পলিচি এণ্ড ডিপ্ল'মেচি। চ' এই গোটেইখিনি বস্তু এলাইনমেণ্ট হৈ থাকে। ঠিক তেনেকৈ এছাৰ্টিভ ষ্টেণ্ড অন দ্য কাৰেণ্ট ইছ্যুজ, চ' গতিকে এতিয়া যিখিনি ধৰি লওক কাৰেণ্ট ইছ্যু আছে এইখিনি আমাৰ এছাৰ্টিভ ষ্টেণ্ডছ আমাৰ আছে। ট্ৰেন্সফৰ্মিং নেইবাৰহুড ৰিলেশ্যনশ্বিপ, কাৰণ কি আমাৰ যিখিনি নেইবাৰ আছে সেইখিনিৰ লগত সদায় আমাৰ পেৰিনিয়েল এটা ৰিলেশ্যন থাকিব। আজি দূৰৰ নেইবাৰ কোনোবা এখন নেশ্যনৰ লগত আমাৰ আজি ভাল কাইলৈ বেয়া হ'ব পাৰে, কিন্তু ওচৰতে থকা যিখিনি নেইবাৰহুড আমাৰ আছে তেওঁলোকৰ লগত আমি সদায় টাচত থাকিব লাগিব, বিকজ দে আৰ জিঅ'গ্ৰাফিকেল পাৰ্টনাৰ্ছ বা জিঅ'গ্ৰাফিকেল নেইবাৰ্ছ। চ' গতিকে সেইকাৰণে আমাৰ নেইবাৰহুড ফাৰ্ষ্ট পলিচি আছিলে গুজৰাট ডক্ট্ৰিনৰ সময়ত, য'ত আমি কৈছোঁ যে আমি যিহেতু এই যিটো ছাউথ এছিয়া আছে, ছাউথ এছিয়াত আমি এটা ভাল পজিশ্যনত আছোঁ বা আমি কেপেবল হয়। চ' গতিকে আমি আমাৰ যিখিনি নেইবাৰ আছে তেওঁলোকক কনচেশ্যন ৰেটত যাতে আমি সহায় কৰোঁ। সেইকাৰণে BBIN হওক আপুনি দেখিব বা আমাৰ যিখিনি ধৰি লওক চাৰ্ক যিটো ধৰি লওক ছেটেলাইট হওক এইবিলাকত ইণ্ডিয়াই প্ৰভাইড কৰিছে, বুজি পাইছেনে। ঠিক তেনেকৈ আমি নেপালত ইউজ কৰিছোঁ বহুত, ভূটানত ইউজ কৰিছোঁ, যেনেকৈ ধৰি লওক B3 কৰিডৰ। চ' ইয়াত ইণ্ডিয়াই বহুত ইনভেষ্ট কৰিছে। চ' ডি-হাইফেনেশ্যন অফ পাকিস্তান সেইটো কথা ইয়াত কোৱা হৈছে। হিষ্টৰিকেল ৰেলিভেঞ্চৰ ইয়াত কোৱা গৈছে, নাম চামিটখনৰ ইয়াত কথা আমি কৈছোঁ। ঠিক তেনেকৈ চেলেঞ্জেছ কি আছে আজিৰ দিনত, যে বেলেঞ্চিং দ্য গ্ৰেট পাৱাৰ ৰাইভেলৰী, গতিকে চাইনা ৰাছিয়া এক্সিছ আৰু ৱেষ্ট এছিয়া, গতিকে US আৰু ৱেষ্ট এইটোক আমি কেনেকৈ বেলেঞ্চ কৰিম। এতিয়া এখন নিউ ৱৰ্ল্ড অৰ্ডাৰ আহিছে। আগতে ধৰি লওক ৰাছিয়া এণ্ড USA আছিলে, এতিয়া ৰাছিয়া এণ্ড USA এণ্ড চাইনা আহিছে। চ' ইয়াক আমি কেনেকৈ বেলেঞ্চ কৰিম, বুজি পাইছেনে। গতিকে সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয়। ঠিক তেনেকৈ প্ৰেছাৰ এণ্ড দ্য পাৰ্টনাৰ্ছ নেইবাৰহুড ইনষ্টেবিলিটিৰ কথা কৈছে যে এইটো বহুত আমাৰ কাৰণে কনচাৰ্ণ হয়, কাৰণ কি আমি দেখিছোঁ যে বাংলাদেশৰ কোনো এখন ডেম'ক্ৰেটিক চৰকাৰ নাই আজিৰ দিনত, নেপালত কোনো ডেম'ক্ৰেটিক চৰকাৰ নাই, নেইবাৰ হয়। ঠিক তেনেকৈ আমাৰ ম্যানমাৰ কোনো ডেম'ক্ৰেটিক চৰকাৰ নাই। চ' গতিকে তিনিখন দেখোন একদম মানে ক্ল'জ আমাৰ যিখিনি নেইবাৰ আছে তেওঁলোকতে কি আছে ডিষ্টাৰ্বেঞ্চ আছে। ঠিক তেনেকৈ আফগানিস্তানত আপুনি চাওক তালিবানৰ চৰকাৰ আছে, পাকিস্তানটো বাদি দিয়ক। চ' গতিকে সেইকাৰণে এতিয়া ছাউথ এছিয়াৰ যিটো ধৰি লওক পলিটিকেল ষ্টেবিলিটি আছে এইটো বহুত ফ্ৰেজাইল এটা অৱস্থাত আছে, বহুত ভলেটাইল এটা অৱস্থাত আছে। চ' গতিকে সেইটো কাৰণে আমাৰ কনচাৰ্ণ আছে। ইকনমিক ডিপেণ্ডেঞ্চিৰ কথা কোৱাত কৈ আছে যে ইণ্ডিয়াছ ৰিলায়েঞ্চ অন দ্য গ্ল'বেল মাৰ্কেটছ, টেকনলজি এণ্ড ছাপ্লাই চেইনছ কেন বি লেভাৰেজ বাই আদাৰ নেশ্যনছ টু ইনফ্লুৱেঞ্চ ইটছ পলিচি চইচেছ। গতিকে এইটো আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট হয় যে আমি সেই ধৰণৰ যিটো আমাৰ ধৰি লওক ইকনমিক ডিপেণ্ডেঞ্চি আছে, গতিকে সেইটো আমি কি কৈছোঁ ছাপ্লাই চেইনৰ ডাইভাৰ্চিটি বা যিটো আমি অলৰেডি কৈছোঁ যে 3D কথা ইয়াত কোৱা গৈছে যে ডি গ্ল'বেলাইজেশ্যন হৈছে, তাৰ কাৰণে আমি কি কৈছোঁ ডি ৰিস্কিং কৰিছোঁ। ডি ৰিস্কিং মানে ছাপ্লাই চেইনটো আমি কি কৈছোঁ ডাইভাৰ্চ কৰিছোঁ। যিটো আমি ধৰি লওক ক্ৰিটিকেল মিনাৰেল হওক বা আমাৰ যিটো ধৰি লওক এনাৰ্জি ডিপ্ল'মেচি হওক বা আমাৰ ফুড ছিকিউৰিটি হওক, ফুড ছিকিউৰিটিৰ কাৰণে এটা খুব ইম্পৰ্টেণ্ট পাৰ্ট হৈছে ফাৰ্টিলাইজাৰ ছিকিউৰিটি। এতিয়া ফাৰ্টিলাইজাৰ ছিকিউৰিটিটো এনচিয়'ৰ কৰিবৰ কাৰণে আমি কি কৈছোঁ মৰক্কোৰ লগত আমি কি কৈছোঁ টাই আপ কৰিছোঁ, যিটো অলৰেডি আমি এটা ধুনীয়া টাৰ্ম এটা আছে ইয়াত যিটো আমি কৈছোঁ যে চাউথ কোঅপাৰেশ্যন এণ্ড ট্ৰায়েংগুলাৰ কোঅপাৰেশ্যন। গতিকে সেইটোত হৈছে। ঠিক তেনেকৈ আমি 3D ভিতৰত আৰু এটা ডি হৈছে কি যে ডিছ ইনভেষ্টমেণ্ট ডি ৰেগুলেশ্যনৰ কথা বাৰে বাৰে আমি কৈছোঁ। অ'কে, গতিকে এইখিনি বস্তু আমাৰ আছে। নেক্সট আৰ্টিকলটোলৈ আমি যাওঁ। চ' এইটো এটা ইম্পৰ্টেণ্ট আৰ্টিকল হয়, আইআৰৰ ফালৰ পৰা ইম্পৰ্টেণ্ট, ছিকিউৰিটিৰ ফালৰ পৰা ইম্পৰ্টেণ্ট। চ' ইয়াত কৈছে যে ইণ্ডিয়া এণ্ড অষ্ট্ৰেলিয়া টু চাইন জইণ্ট ডিফেন্স এণ্ড ছিকিউৰিটি কোঅপাৰেশ্যন ডিক্লেৰেশ্যন।
সো গতিকে এইটো আমি কোৱাডৰ এটা এক্সপানশ্যন বা কোৱাডক আমি লেভাৰেজ হিচাপে লৈ পেলাই কেনেকৈ দুখন কাণ্ট্ৰিৰ মাজত আমি বাইলেটাৰেল যিটো আমাৰ ৰিলেশ্যন আছে সেইটোক আমি কেনেকৈ ৰোবাষ্ট কৰিব পাৰোঁ সেইটো আছে বা পেচিফিক অ'চিয়ান যিটো আছে আমাৰ okay so let's move ahead so yet our key main argument to case the central argument of the article is that the India Australia defense and security relation is undergoing a significant and rapid enhancement moving from a transactional partner asile agote tholok kintu etia ki hoise dialogue and defense partner so the high level political engagement er kotha yet koise defense minister hetu acknowledge koise je Australia to meet his counterpart underscoring the political will and momentum behind the partnership so the formalizing the cooperation joint declaration on defense and security cooperation maritime security roadmap ekhini so formalizing cooperation so the hetu kotha koise enhance interoperability so air to air refueling implementing arrangement er kotha yat koa goise aru Australia aru India majot bahut khetrot dholok joint military exercise hoye thake so gotike yat shift in a perception of kotha koise Australia now views India not just a strategic partner but as an emerging and reliable partner in defense production so dike hetu important hoy je agote dholok eta strategic partner hisabe asile kintu etia ki hoise defense production ot India eta reliable eta ki hoise global eta image boni goise so gotike co development co designing co production so dike hetu ki hoise je globally ami dekhisu je India logot hobo bisaise ba hoise aru he khetot ami export koisu recently Morocco ami ki koisu je defense export koisu ba tat ami ki koisu eta mane for the first time we have installed a defense manufacturing plant in the foreign soil that is in Morocco thik tenake Philippines ok Indonesia ami commitment disu ba teonoke bisaise amar jikhini dholok reliable jikhini defense deterrence ase ba equipments weapons ase especially the BrahMos so dike hekhini kotha ami yat dekhoisu je India is emerging as a defense production so dike yat etia ohomor angle tu keneka an ekhinte ohomor angle tu anibo pai kele je defense jitu corridor is going to set up in Assam so dike jitu third hobo so already duta ase eta dholok Tamil Nadu ase eta UP ase third jitu ase defense corridor hetu Ahomot hobo fourth to Maharashtra hobo so dike teneke ite jodi Ahomot defense corridor eta hoy tele Ahomot defense corridor tu eta feature etu asile je ami yapa export koribo paro export koribo kane etia etu dholok ekhon market ami paisu je India aru Australia major eta joint defense cooperation ta mane dholo conclude hoise jot ami ki koim defense production ba co defense production opor jodim ba ami defense export koribo pai so buji paise na so diye Ahomot production hobo Australia biki hobo so dike etu ba ama ki hobo je Ahomot jitu defense manufacturing agency ase teonuke dholok labhamito hobo but they got a market additional market for their products tar karone ki hobo amar Ahomot ako job creation hobo expansion hobo hetu ba amar Ahomor local jitu regional economy ase hetu develop hobo tar pa ki hobo amar jitu dholok inequality ase poverty ase health education infrastructure hokolo khetor amar ki hobo development hobo so dike hetu apnaliki yat regional angle tu a point tu ba apnalake tani ani lagabo pare so quantifiable growth kotha yat kwa goise okay so next kiki challenges ase etu ami sabo laibo je differing the trade perception so both the countries are wary of the Chinese assertiveness India faces an immediate and direct threat on its land border defense equipment interoperability kotha koa goise and Australia's economic ties with China remains Australia's largest trading partner so dike hetu eta yat ullekhojoga kotha Canberra often has to perform a delicate balance act between a security alignment with the partners like India and deep economic partners with Beijing kanki China logot teonukor trading partnership ase India logot teonukor strategic partnership ase eta trading partnership or strategic partnership duitai nijor khetrot bahut important aru inalienable hoy বুজি পাইছনে সো দিকে এতিয়া কেনেকে হেতু Canberra মানে the Australian government হেতু কেনেকে ধলক মেনেজ কৰিব বা হ্যান্ডেল কৰিব ব্যালেন্স কৰিব হেতু এটা চাবলিয়া কথা আছে সেই ক্ষেত্ৰত আমাৰ এটা চ্যালেঞ্জ আছে যদি তেওঁলোকে ট্ৰেড ৰিলেশনটোত বেছি প্ৰায়োৰিটি দিয়ে তেতিয়াহলে আমাৰ লগত থকা ডিফেন্স কোঅপাৰেশনটো অকমান কি হ'ব যে তাৰ ইন্টেন্সিটিটো বা তাৰ স্কোপটো কমি যাব
তাৰ বা এইটো ভাইচ ভাৰ্চা হ'ব অ'কে সো গতিকে বিউৰোক্ৰেটিক হাৰ্ডেলছৰ কথা কৈছে যে পলিচি এটা একচুৱেলি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে বহুত ক্ষেত্ৰত অসুবিধা হয় পলিচিটো বনাওঁতে ঠিক আছে বাট দেয়াৰ ইজ এ বিউৰোক্ৰেটিক হাৰ্ডেলছ অ'কে সো গতিকে এক্সপ্লেনেশ্যন অফ কি টাৰ্মছ আমি দিছোঁ এণ্ড ডাইমেনশ্যনছখিনি আমি প্ৰভাইড কৰিছোঁ আৰু ৱে ফৰৱাৰ্ডটো কৈছোঁ যে এতিয়া এই চেলেঞ্জখিনি নাইকিয়া কৰিবৰ কাৰণে আমি কি কৰিম যে ছুইফ্ট ইমপ্লিমেণ্টেশ্যন কৰিব লাগিব ডিপেনিং ইণ্ডাষ্ট্ৰিয়েল কলাবৰেশ্যন কৰিব লাগিব এক্সপাণ্ড দ্য ইণ্টেলিজেঞ্চ শ্বেয়াৰিঙৰ কথা কোৱা গৈছে এণ্ড ব্ৰডেন দ্য স্ক'প এণ্ড ট্ৰাইলিটেল মাল্টিলিটেল চিনাৰ্জি সো গতিকে যেনেকৈ ইণ্ডিয়া অষ্ট্ৰেলিয়া ইণ্ডোনেছিয়া এইটো ট্ৰাইলিটেল এটা যদি আমি চিনাৰ্জি আনো তেতিয়াহ'লে এইটোৱে কাউণ্টাৰ আমাৰ চাইনিজ এগ্ৰেশ্যন ইন আ পেচিফিক অচিন আমি সেইটো বা ইণ্ডো পেচিফিক অচিনত চাইনিজ যিটো এগ্ৰেশ্যন আছে বা এক্সপানশ্যন আছে সেইটোক আমি কি কৰিব পাৰিম অলপ ৰুট কৰিব পাৰিম বা আমি যিটো এংগুল দেখুৱাইছোঁ যে ইণ্ডিয়া জাপান এণ্ড অষ্ট্ৰেলিয়া এইটো এটা ট্ৰাইংগল হ'ব পাৰে বা ঠিক তেনেকৈ ইণ্ডিয়া অষ্ট্ৰেলিয়া এণ্ড দিছ ফিলিপিন এইটো এটা ট্ৰাইংগল হ'ব পাৰে চ' তেনেকৈ আমাৰ কি হৈছে যে অষ্ট্ৰেলিয়াৰ লগত যিটো আমাৰ ডিফেন্স কৰিব পাৰিছে এইটো বহুত ক্ষেত্ৰত চাউথ ইষ্ট এছিয়া দেশবিলাকৰ লগত আমাৰ যিটো ধৰি লওক ডিফেন্স কোঅপাৰেশ্যন আছে বা ষ্ট্ৰেটেজিক অটনমি আছে সেই ক্ষেত্ৰতো আমাৰ কি হৈছে এটা স্ক'প মুকলি কৰি দিছে অ'কে লেটছ মুভ হেড এইটো এটা আৰ্টিকল আছে যিটো আপোনালোকৰ অসমৰ APSC কাৰণে খুব ইম্পৰ্টেণ্ট হ'ব এইটো কৈছে যে ক্ৰাইম এগেইনষ্ট দ্য চিলড্ৰেন চাৰ্জ ইন আছাম অ'কে এলং উইথ দ্য ৰাজস্থান এণ্ড কেৰেলা চ' ইয়াৰ মাত্ৰাটো আমি বঢ়া দেখিছোঁ যে ৰেট দেখিছেনে যে ইয়াত আৰু ইয়াত আচৰিত কথা হৈছে যে আমি ইমানখিনি ধৰি লওক ট্ৰাই কৰিছোঁ বা পুলিচ প্ৰশাসন ইমান এক্টিভ হৈ আছে তথাপিতো ইমান বেছি কি হৈছে যে চাইল্ড ৰিলেটেড ক্ৰাইমখিনি আমাৰ বাঢ়িবলৈ ধৰিছে চ' এইটো কিন্তু মেজৰ কনচাৰ্ণ হয় আৰু ইয়াৰ পৰা গোটেই কথাটো হৈছে যে মৰেল শ্লাইডিং হওক বা আমাৰ যিটো ধৰি লওক ফেমিলি ষ্ট্ৰাকচাৰ ডিটৰিয়েট হোৱাৰ কাৰণে যিটো ধৰি লওক মৰেলিটি বা ছ'চিয়েলাইজেশ্যন এইটো যিটো হ'ব লাগে বা উইক ল এনফৰ্চমেণ্ট বা ডিলে ইন পস্কো ট্ৰায়েল ঠিক তেনেকৈ আমি ক'ম যে ইয়াত যিটো ধৰি লওক এডুকেশ্যন ইনষ্টিটিউট আছে তেওঁলোকৰ যিটো কোৱালিটি এডুকেশ্যন আছে সেইটো ক্ষেত্ৰত বা ছ'চাইটি যিটো ধৰি লওক এটা জেনেৰেল ছাৰ্ভিলিয়েঞ্চ আছে সেই ক্ষেত্ৰত আমাৰ কি হৈছে দুৰ্বল হৈ গ'ল বা ইণ্ডিভিজুৱেল যিটো এটা মৰেল কনচায়েঞ্চ আছে ভইচ অফ কনচায়েঞ্চ সেই ক্ষেত্ৰত বা ইথিক্স সেই ক্ষেত্ৰত আমাৰ কি হৈছে যে শ্লাইডিং হোৱা আমি দেখিছোঁ নহ'লে কিয় চাইল্ডৰ ওপৰত আমি ইমান অত্যাচাৰ কৰিছোঁ চ' গতিকে এটা আৰ্টিকল হাইলাইটছ এ ছিগনিফিকেণ্ট চাৰ্জ ইন দ্য ৰিপৰ্ট ক্ৰাইম এগেইনষ্ট দ্য চিলড্ৰেন আণ্ডাৰ দ্য পক্সো যিখন এক্ট আছিলে 2012 দ্য 3 ইণ্ডিয়ান ষ্টেটছ আছাম ৰাজস্থান এণ্ড কেৰেলা বেছড অন দ্য নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰো চ' সেইটোত আমি দেখিছোঁ আৰু ক্ৰাইম ৰেকৰ্ড ব্যুৰো আগৰ যিটো ডেটা আছিলে এইটো আছিলে যে ওমেনৰ ওপৰত যিটো ক্ৰাইম আছে সেইটো 4% বাঢ়িছে এতিয়া আমি এইটো দেখিছোঁ যে চাইল্ডৰ ওপৰত হোৱা অত্যাচাৰ বাঢ়িছে চ' কোৱান্টিটেটিভ চাৰ্জৰ কথা কৈছে যে আছাম পস্কো কেছেছ ৰ'জ ফ্ৰম এ এভাৰেজ অফ 500 এনুৱেলি টু অভাৰ 1000 চ' ডাবল হৈছে দেখোন in 2021 and 22 and approximately 15,000 in 2023 a 106% increase from 2020 average so গতিকে এইটো কথা কৈছে যে সাংঘাতিক ধৰণৰ কি হৈছে যে 2020 চনত 500 কেছ আছিলে আৰু আজিৰ দিনত 1500 কেছ আমি কি পাইছোঁ ৰেজিষ্টাৰ হোৱা দেখিছোঁ ইন পস্কো চ' ইয়াত আৰু এটা কাৰণ হ'ব পাৰে যে পিপল আৰ মোৰ এৱেৰ ৰিগাৰ্ডিং এন এক্ট কাৰণ 2020 চনৰ হয়তো মানুহ ইমান এৱেৰ নাছিলে বা সহ্য কৰি থৈছিলে কিন্তু এতিয়া যিহেতু মিটু মুভমেণ্ট বা ডিজিটেল যিটো শি বক্স আহিছে বা আমাৰ যিখিনি ধৰি লওক এৱেৰনেছ আহিছে তাৰ কাৰণেও আমাৰ কি হ'ব পাৰে এইটো বাঢ়িব পাৰে চ' কিন্তু এইটো এটা ছ'চিয়েল মিনেজ বা এইটো ছ'চিয়েল এটা চেলেঞ্জ হয় ৰাজস্থান চাৰ্জ চাৰ্জ জাম্প ফ্ৰম দ্য 3000 to 3500 okay so গতিকে ইয়াত কোৱা গৈছে these statements account for a disproportionate share of national POXCO cases with Assam 99% Rajasthan 70% and Kerala 105% of their respective total child crimes so total child crimes or 90% cases the POXCO act or logot related hoy not necessarily a rise in the incidence the court assesses that the increase may reflect improved responding reporting rather than a proportional rise in the actual crime hetu kotha jitu ami koisu je awareness bahise তাৰ কাৰণেও এইটো বাঢ়িব পাৰে বা যি নহওক কিন্তু ইট ইজ এ মেটাৰ অফ কনচাৰ্ণ চ' আমি যিহেতু ডেটাটো গম পাইছোঁ চ' গতিকে এতিয়া ডেটাটোৰ মতে আমি কি কৰিব লাগিব ডেটা ড্ৰিভেন পলিচি আনিব লাগিব আৰু সেই পলিচিটোৰ এক্সিকিউট কৰিব লাগিব অলৰেডি আমাৰ ওচৰত ল আছে আমাৰ ওচৰত প্লেন আছে আমাৰ পলিচি আছে হোৱাট উই নিড ইজ এ গভাৰ্নেন্স ফেইলিয়াৰ চ' তাৰ কাৰণে আমি কি কৰিব লাগিব চিটিজেন চেণ্ট্ৰিক গভাৰ্নেন্স আনিব লাগিব এথিকেল গভাৰ্নেন্স যিটো ছেকেণ্ড ARC ৰিপৰ্টত আমাক কৈছিলে সেইখিনি বস্তু কৰিব লাগিব অ'কে চ' ইয়াত কোৱা গৈছে যে 51% অফ টোটেল চাইল্ড ক্ৰাইমৰ ভিতৰত পস্কো এক্টৰ আণ্ডাৰত পৰিছে ঠিক তেনেকৈ অসমত 52% কথা কোৱা গৈছে ইয়াত ষ্টেট স্পেচিফিক ট্ৰেণ্ডৰ কথা কৈছে আছাম এমফেচিছ অন চাইল্ড মেৰেজ লিংকেজেছ
with a 267% rise in the cases. So child marriage যিটো হৈছে তাৰ লগত এই পস্কো একখনৰ লগত কথা আছে বুলি কৈছে যে যেহেতু আমি ক'লো যে চাইল্ড মেৰেজ ইজ এন ইজ এ ক্ৰাইম সো তেতিয়াও কি হৈছে যে এইটো পস্কো এক্টৰ আণ্ডাৰত পৰিছে চাইল্ড মেৰেজটো সেইকাৰণে বাঢ়ি গৈছে বুলি অসম গভৰ্ণমেণ্টে কৈছে ব্ৰডাৰ ইমপ্লিকেশ্যনছখিনি আমি দেখুৱাইছোঁ যে দ্য আৰ্টিকল কশ্যনছ এগেইনষ্ট দ্য ইকুৱেটিং দ্য কেছ চাৰ্জ উইথ দ্য ক্ৰাইম এপিডেমিক্স সেইখিনি এপিডেমিকৰ সময়ত ধৰি লওক কেছ বাঢ়িছে বুলি কৈছে চ' গতিকে আমাৰ এতিয়া কাম হৈছে কি যে আমি যাতে ডেটা ড্ৰিভেন এটা মানে পলিচি উলিয়াওঁ আৰু এইটো ভালকৈ ইমপ্লিমেণ্টেশ্যন হওক উইথ দ্য হেল্প অফ এথিকেল পুলিচিং এণ্ড চাইল্ড ফ্ৰেণ্ডলি পুলিচ আৰু আমাৰ ফাষ্ট ট্ৰেক কি হ'ব লাগে ট্ৰায়েল হ'ব লাগে দুখীয়ে শাস্তি পাব লাগে ফাষ্ট ট্ৰেকত এইখিনি কি হ'ব লাগে ট্ৰায়েল হ'ব লাগে চ' গতিকে আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ